Hello friends, welcome to my channel Trendy Pupa. Murazi notun video to like moi mine monalisa apnalok hokoluke aku ebar swagatam janaisu. Ki khobor apnalokor? Aha goru apnalok hokole bhale ase, moyo bhale asu. Bihule aru beshi din nae, majote aru ketaman dinhe ase. Aru bihu buli kole to kapur amak lage. Mainly ami females kine kapuror proti bohut durbolota amar mane ekdom notun kapur jimane nathakokyo pinibor karone hodai kapuror obhabe hoy. Tate aku bihur botor bhabilu moi mur collection kine apnalokor agot share koru aru logote jonai thau jodi mur pra apnaloke collection bu lobo bisare tenehole Facebook ID aru Instagram ID ate dia ase apnaloke mu DM kore lobo paribo. Logote mur video descriptionot mur WhatsApp or linku dia ase tat apnaloke click kori kapuror bikhoy kotha pati lobo paribo. গতিকে আজি আৰু লগতে এটা কথা কৈ থও আজি মই যে নতুন কাপোৰ বনাইছিলোঁ সেইযোৰ কৰি ৰেডি একেবাৰে হৈ গল এইকাৰণে ভাবিলোঁ সেইযোৰ আপোনালোকৰ আগত আজিয়ে শেয়ার কৰি দিওঁ গতিকে প্ৰথমতে কাপোৰকেইযোৰ চাই লওঁ প্ৰথমতে আছে এইযোৰ কাপোৰ এইযোৰ মই বহুত দিন আগতে বনোৱা কাপোৰযোৰ কেনেকৈ বনাইছোঁ কি কৰিছোঁ আপোনালোকৰ আগত মই শেয়ার কৰিছিলোঁ কাপোৰযোৰ হৈছে এইযোৰ কাপোৰ কেজৰ অলপ অলপকে মই দেখাই থৈ যাম কাৰণ কাপোৰ কেজৰ অলৰেডি মই আপোনালোকৰ আগত শেয়ার কৰিছিলোঁ মেখেলাখন এনেকুৱা লটাস ডিজাইন আছে ফেব্ৰিক ওয়ার্ক মাজতে এটো 3D এটো 3D মানে হেতু কোন লাইনার বুলি কয় 3D টু গ্লিটারস টু নহয় এটো কোন লাইনার এটো বেলেগ আপোনালোকে জানিবই আপোনালাই আউটলাইন কৰি দিয়া আছে পাট বিলক এনেকুৱা এটো এখন মেখেলাখন পিন্ধিলে কেনেকুৱা লাগিব তার ফটো একটা মই দি দিম আপোনালোকে চাব পাৰিব এখন আছিলে মেখেলাখন গুঠি থৈ দিয়া আছে গুঠি কৰি ৰেডি কৰি থৈ দিছো এখন হৈছে সাদৰৰ এইটো আসল সাদৰৰ আসল এইটো ৰেডি কৰি দিয়া আছে ফুল বিলাক বেলেগ বেলেগ এইটো বেলেগ এইটো বেলেগ এখন পাকে গুঠি কিটা বেলেগ বেলেগ ফুল আছে মই ভালকে দেখাই দিছো যদি কোনোবাই মোৰ আগৰ ভিডিওটো চোৱা নাই এইযোৰ কাপোৰ তেখেতসকলৰ কাৰণে সুবিধা হ'ব এৰে গোটেই কেইটা ফুল বেলেগ বেলেগ আচলৰ আৰু দুইটা আচল একে আৰু এইটো মাজতে পাৰিটোত এইটো চেল্ফ পাৰি হয় পাৰিটোত এনেকুৱাকে ফ্লাৱাৰ দিয়া আছে লটাচ ফ্লাৱাৰ আৰু মাজত মাজত মানে এনেকুৱাকে বুটা কৰি দিয়া আছে বেলেগ বেলেগ কালাৰত আছে পিংক আৰু গ্ৰীণতে আছে মেইনলি কাপোৰ যিহেতুকে পিংক আৰু গ্ৰীণতে বনোৱা পিংক আৰু গ্ৰীণতে আছে এইটো ধুনীয়াকৈ উজলি উঠে কাপোৰবিলাক বুটাকেইটা আপোনালোকে দেখিছে এনেকুৱা বুটা আছে আৰু লগতে গুঠি কৰি ৰেডি কৰি থোৱা আছে দহি থৈ গুটি থোৱা আছে তো গ্ৰীণ আৰু পিংকত আছে এইটো ইষ্টি কৰি মানে জাপি থোৱা আছিল যে সেইকাৰণে বেকাতাৰা হৈ গৈছে ইষ্টি কৰি দিলে ঠিক হৈ যাব গ্ৰীণ আৰু পিংকত এনেকুৱাকৈ গুঠি থৈ দিয়া আছে আৰু ইয়াৰে ব্লাউজটো পাতল মানে পিংকত আছে লাইট পিংকত এতিয়ালৈকে পিংক প্লেইন আছে কাৰোবাক ফ্লাৱাৰ লাগিলে একদম ইনষ্টেণ্ট হৈ যাব ফুল ডিজাইন কৰি দিব পৰা যাব এইযোৰ মেচিন ৱৰ্ক আছে ইয়াৰে ভিডিঅ' এটাও মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ কিন্তু সেইযোৰ কাপোৰে এইযোৰ কাপোৰ নহয় বাৰু মই 3-4টা পিচ ৰেডি কৰোঁ তাৰ ভিতৰত এযোৰ এটা এইটো এটা পিচ অলপতে ৰেডি হৈছে এইটো এইটো ফুলৰ সকলোৱে জানে কিন্তু এইটো ফুলৰ মানে যিটো ফটো মাৰিলে যিটো আহে সেইটো অকণমান বেলেগ আহে সেইটো ইমান ভাল নালাগে কিন্তু অৰিজিনেল কাপোৰযোৰ বহুত ধুনীয়া আৰু প্ৰাইচবোৰ বিহুবিলাক বিহুৰ কাৰণে প্ৰাইচবোৰ একেবাৰে কম প্ৰাইচত দিয়া হৈ আছে এনেকুৱা এই ফুল এইটো ইয়াতে মাজতে ষ্টোন লগাই থৈ দিয়া আছে মাজৰ এইখিনিত একদম ষ্টোন আছে আৰু এইবিলাকতো ষ্টোন ষ্টোন দিয়া আছে গোটেই কাপোৰযোৰ এইটো দুলাইনকৈ দিয়া আছে এইটো গ্ৰে কালাৰত আছে আৰু বৰ্ডাৰ হিচাপে এইটোতো মানে পাৰি বৰ্ডাৰ একো লগাই দিয়া নাই এইটো ৰাণী পিংকত এইটো কালাৰটো অলপ বেলেগ বেলেগ কেতিয়াবা আহে কেমেৰাৰ কাৰণে এইটো ৰাণী পিংকত এইটো বনাই দিয়া আছে এম্ব্ৰইডাৰী কৰি এইখন আৰু এইবাৰ দেখাম ইয়াৰে চাদৰখন চাদৰখন ডাঙৰ ফুলটো দিয়া আছে গোটেই পাৰিটোত দিয়া আছে প্ৰথমতে আচলটো দেখাই লৈছোঁ আচলটোত এলাইনকৈ গোটেইটো দিয়া আছে এইটো এইটো চাদৰখনৰ আচল হয় এইটো এটা আচল তাৰপিছত এটা পাৰি ডাঙৰ ডাঙৰ ফুলটো দিয়া আছে আপোনালোকে য'ত ল'ব বিচাৰে তাতে তেনেকৈ ল'ব পাৰিব এই ডাঙৰ আচল ডাঙৰটো দিয়া আছে
এইটো আৰু বাকী যিটো পাৰি আছে তাত সৰু ৰোষ্টটো দিয়া গৈছে এনেকৈ খনাই খনাই সৰু ৰোষ্টটো এনেকুৱাকৈ দিছোঁ এটা চাদৰৰ মানে এটা আচল ডাঙৰ ফুলটো হ'ব বাকী আচলটো এনেকুৱাকৈ সৰু ফুলটো হ'ব আৰু এটা পাৰিও ডাঙৰ ফুলটো হ'ব আৰু বাকী পাৰিটোও এনেকুৱাকৈ সৰু ফুলটো হৈ যাব পাৰিটো পাৰিটো এনেকৈ ঘনাই ঘনাই দিয়া আছে অকণমান ইউনিক টাইপত বনাইছিলোঁ কাপোৰযোৰ বহুত চেল হৈছে কাপোৰযোৰ বহুত মানে মই তিনিযোৰে বনাইছিলোঁ বাৰু দুযোৰ চেল হৈছে আৰু বহুতে অৰ্ডাৰ দি আছে মই মানে বনাই আছোঁ সেইকাৰণে বহুত বুলি কোৱা গৈছে তিনিটা পিচ বনাইছিলোঁ দুটা পিচ গৈছে আৰু বিহুলৈ বুলি অৰ্ডাৰ দিছিলে কাপোৰযোৰ কিন্তু বহুত ধুনীয়া লাগে ইয়াতে কেমেৰাত ইমান এটা ধুনীয়া মানে আহিছে কিন্তু অৰিজিনেলটো অহা নাই অৰিজিনেল কাপোৰযোৰ বহুত ধুনীয়া লাগে মাজত এইকেইটা এইকেইটা আছে আৰু মাছটো প্লেইন ৰাখিছোঁ লগতে মই এনেকুৱা ষ্টোন লগাই দিছোঁ মাজত বুটা টাইপত এইটো যিটো ষ্টোন আছে গোটেই কাপোৰযোৰতে ষ্টোন ষ্টোন কৰি দিয়া আছে ষ্টোনবিলাক লগাই দিয়া আছে আৰু এইটো ষ্টোন মানে মেখেলাখনৰো বুটা টাইপত সৰু সৰুকৈ আছে আৰু চাদৰখনতো অভাৰঅল ষ্টোনকেইটা আছে মানে আছে বুলি এইকাৰণে কৈছোঁ এতিয়ালৈকে মই ষ্টোনটো দিয়া নাই কিন্তু মই এতিয়া দিম মানে কাপোৰযোৰ একেবাৰে আহিছেহে মাত্ৰ বনাই মানে ৰেডি কৰিলোঁহে মাত্ৰ সেইকাৰণে মানে এইবোৰ গোঁঠাটোও ৰাণী পিংকত গুঠি দিয়া আছে আৰু গোটেই চাদৰখনৰ বৰ্ডাৰ হিচাপত পিংক যিটো মেখেলাত আছিলে সেইটো মানে কাপোৰযোৰ একদম ৰেডি হৈছেহে মাত্ৰ এইযোৰ কাপোৰ মানে এতিয়া মই ষ্টোনবিলাক লগাব আছে ষ্টোন লগালে আৰু বেছি ধুনীয়া লাগিব এই কাপোৰযোৰ বহুত ধুনীয়া লাগে এনেকৈ ল'লেও বহুত ধুনীয়া লাগে সৰু সৰুটো আহে এতিয়া হাতত ডাঙৰটো পৰি যাব আৰু এইটো উল্টাফালে এনেকুৱাকৈ ল'লেও ডাঙৰটো আহি যায় বহুত ধুনীয়া লাগে ওচৰৰ পৰা লাইটৰ পোহৰত এটা মানে বেলেগ কালাৰ আহিছে কিন্তু অৰিজিনেল বহুত ধুনীয়া এতিয়া মানে চাদৰৰ আচলটোও বহুত ধুনীয়া লাগে এইটো এইখন হৈছে চাদৰখন আৰু এতিয়া দেখাওঁ এতিয়া ব্লাউজটো ব্লাউজটো ইয়াৰে এইটো আছে হাতত পৰাকৈ চিম্পল আৰু ব্লাউজৰ গোটেই গাটোতে সৰু সৰুকৈ মই ষ্টোন ফ্লাৱাৰ ষ্টোনৰ ফ্লাৱাৰ বনাই দিম এতিয়া এনেকুৱাকৈ তিনিটা তিনিটাকৈ হাতত পৰা হিচাপত এনেকুৱাকৈ আহি যাব আৰু মানে দেখাইছোঁ জাষ্ট এটা এনেকুৱাকৈ আহি যাব এনেকুৱাকৈ আহি যাব কাপোৰযোৰ বহুত ধুনীয়া লাগে অৰিজিনেলৰ কেমেৰাত কালাৰটো একেবাৰে কিবা বেলেগ আহিছে একেবাৰে পাৰ্পল কালাৰ টাইপ আহিছে কিন্তু আচলতে এইটো ৰাণী পিংকহে আছিলে আজি ভিডিঅ'টো অলপমান দীঘল হ'ব স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব দেই এইযোৰ গুজৰাটী ৱৰ্কৰ মেখেলা চাদৰ গুজৰাটীবোৰ নাথাকে মোৰ লগত তথাপি এইযোৰ আছে এইযোৰত এনেকুৱা আচলটো এনেকুৱা আচলটো এইটো দীঘলকৈ দহি বটি বটি কৰা আছে আচলটো এইটো আৰু পাৰিটোত ডাঙৰ গুজৰাটী খনাই লাইট ব্লু ডিপ ব্লু এনেকুৱাকৈ ৰয়েল ব্লুটো আৰু লাইট ব্লুটো এনেকুৱাকৈ দিয়া আছে আৰু এইটো আচলটো একদম চেমেই হয় আচলটো আৰু ইয়াৰো যিটো পাৰি এটা পাৰিটো লাইট ব্লু ডিপ ব্লু দিয়া আছে আৰু এটাত অৰেঞ্জ আৰু ৰেড দিয়া আছে বাকীটো পাৰিত ফটোবিলাক মই লগাই দি দিম আপোনালোকে চাব পাৰিব মাজতো এনেকুৱাকৈ এটা ডাঙৰ ডাঙৰকৈ দিয়া আছে গোটেইকেইটা কালাৰ মিক্স কৰি এনেকুৱাকৈ গোটেইকেইটা কালাৰত দিয়া আছে আৰু সৰু বুটাও দিয়া আছে সৰু বুটাটো অকল ব্লু গ্ৰীণত দিয়া আছে গ্ৰীণ কালাৰত সৰু বুটা আৰু এই গোটেইখিনি কাপোৰযোৰত যিমানকেইটা কালাৰ মানে ইউজ কৰা হৈছে গোটেইকেইটা কালাৰ মিলাই দহিটো কৰি দিয়া আছে এইযোৰ কাপোৰ যদিও বগা বহুত ধুনীয়া লাগে কাপোৰযোৰ আৰু এতিয়া আহিলোঁ মেখেলাখনলৈ মেখেলাখনতো পুৰা হেভি কৰি দিয়া আছে প্ৰথমতে এইটো আছে তলৰ লাইনটো আচলৰ নিচিনাকৈ তাৰপিছত ডাঙৰকেইটা তাৰপিছত সৰুকেইটা আৰু একদম একেবাৰে সৰুকেইটাও ইয়াতে দিয়া আছে দেখিছে এইখনৰ চাদৰখনৰ এইটোৰ মেটেৰিয়েলছটো মই কৈ দিওঁ এইটো এইটো বেলজিয়াম চিল্কত আছে চাদৰখন আৰু মেখেলাখন আছে কি কয় চান্দেৰী কটনত আছে চান্দেৰী কটনত আৰু অলপ আগতে দেখুওৱা এই গ্ৰে কালাৰযোৰ গোটেই কাপোৰযোৰ বেলজিয়াম চিল্কত আছে আৰু এইবাৰ দেখাওঁ আকৌ এযোৰ মেচিন ৱৰ্কৰ কাপোৰ প্ৰথমতে দেখালোঁ এইটো ৰাণী পিংকত আছে ৰাণী পিংকৰ কাপোৰ এইযোৰ মিক্স পাট হয় হেণ্ডমেড মিক্স পাট ইয়াতে আছে অনলি মেচিন ৱৰ্ক এইটো মেচিন ৱৰ্ক ইয়াতে গুণা আৰু ব্লুৰে কৰি দিয়া আছে মেচিন ৱৰ্কটো মেচিন এম্ব্ৰইডাৰী দেই এইটো এইটো গোটেই মেখেলাখন গুলান কৰি দিয়া আছে গোটেই মেখেলাখন এইখন
সিম্পল হয় কাপড়জোর বিহু সিহু ইউজ করবর কারণে বিরাট ভালো হয় তার মানে আর কাপড় কালার তো ইমান ধুনিয়া বহুত ধুনিয়া কালার আর ইয়াতে মই দহি গুট বটিছো ব্লুরে যেটুকে কাপড়জোর ব্লুরে ফুল আছে কাপড়জোর আসলত এনেকাকে দুলাইন দিছো এনেকাকে আর পাড়িটুকে পাতল পাতলকে এনেকা কাটি কাপড়জোর সিম্পল হয় কিন্তু বহুত ধুনিয়া লাগে কালার তো যেহেতুকে বহুত ডিপ কালার সেখানে মানে পাতল হওয়া হিসাবে মানে পাতল লাগা নাই আর বহুত বেশি ধুনিয়া লাগেছে মানে এইটু চাদরখনত এইটু করে দিয়া আছে আসলটো এইটু বহুত ধুনিয়া লাগে পিন্ধিলে এইযোৰ কাপোৰ ব্লু কালাৰৰ ব্লাউজৰ লগতো ধুনীয়াকৈ মেটচ কৰে আৰু ব্লেকৰ লগতো ভালেই লাগিছে দেখোন কিন্তু ব্লাউজটো মই ৰাখিছোঁ পিংকতে ৰাখিছোঁ ব্লেকৰ লগতো বহুত ধুনীয়া লাগিছে আজিকালিতো পিন্ধেই বাৰু এনেকুৱা টাইপৰ ক্ৰপ টপ টাইপৰ লগতো ভাল লাগে মোৰ টি চাৰ্টটোৰ লগতো বেয়া লগা নাই ধুনীয়া লাগিছে আৰু ধুনীয়া অসমীয়া গহনা এটা পিন্ধিলে আৰু বহুত ধুনীয়া লাগিব কিন্তু ব্লুৰ লগতো আপোনালোকে মেটচিং কৰি ল'ব পাৰিব লগতে ইয়াৰে দেখাইছোঁ ব্লাউজটো ব্লাউজটোত আছে এটাকৈ ফুল এটাকৈ ফুল যিটো আপুনি স্লিভত লগাই ল'ব পাৰিব এনেকুৱাকৈ এইটো স্লিভটোত লগাই ল'ব পাৰিব স্লিভত আহি যাব এনেকুৱাকৈ ধুনীয়া লাগিব আৰু ব্লু পিন্ধিবও পাৰে এইটো দুটা দুটা ফুল দিয়া আছে এই দুটা স্লিভত লগাব পৰাকৈ দুটা ফুল দিয়া আছে এই দুটা এনেকুৱাকৈ দেখাও এইযোৰ আকৌ এইযোৰ হেণ্ডমেড কাপোৰ এইযোৰ আছিল আজিকালি বহুত ট্ৰেণ্ডিঙত থকা ৰিবন ৱৰ্কৰ কাপোৰ প্ৰথমতে মেখেলাখন দেখাই দিছোঁ মেখেলাখনত মই স্কাই ব্লুৰ এনেকুৱাকৈ পতি লগাই দিছোঁ এইটো কৰচেট পতি বুলি কয় এইটো লগাইছোঁ আৰু ফুল থোপা বহুত মানে হেভি ইয়াতে মই ফেব্ৰিক কৰিছোঁ তাত থ্ৰি ডি সেই যিটো স্পাৰ্কলিং যিটো আউটলাইনাৰ পৰা আউটলাইনাৰটো লগাইছোঁ আৰু বহুতকেইটা ভেৰাইটি কালাৰেদি মই ফুলৰ বনাইছোঁ আৰু ফুলকেইটা ৰিবনৰ ৱৰ্ক কৰা আছে শাড়ীকেইডাল ব্লেকৰ য়েল্ল' গ্ৰীণৰ পাত দিছোঁ শাড়ীকেইডাল ব্লেকৰ আৰু ফুলবিলাক এনেকুৱা এনেকুৱাকৈ ডাঙৰ ডাঙৰকৈ গোটেই মেখেলাখনত আছে তিনিটা তিনিটা আৰু এইটো ফালেও আছে তিনিটা কাপোৰযোৰ আছিল আছাম চিল্ক নে কি চিল্ক এইটো এইবোৰ কাপোৰৰ নাম ক'ব নোৱাৰি তথাপি বহুত ধুনীয়া পাতল কাপোৰ ডাঠ কাপোৰ নহয় মুগা কালাৰত আছে কাপোৰযোৰ এইটো মেখেলাখন বহুত বেছি হেভি বহুত ওপৰলৈকে আহে দেখিব পাইছাই বহুত ওপৰলৈকে আহে এইখন মেখেলা আৰু চাদৰখন দেখাওঁ চাদৰখনো বহুত বেছি হেভি চাদৰখনতো আচলতে সেই চেম ফুলটো দিয়া আছে তিনিটাকৈ আৰু গোটেই চাদৰখনৰ চাৰিওফালে পুনৰ স্কাই ব্লু দিয়া আছে আৰু চাদৰত এই তিনিটা মই দেখালোৱে এই তিনিটাকৈ চাদৰত দিয়া আছে তিনিটাকৈ আৰু পাৰিটোত আছে এনেকুৱাকৈ চিম্পল চিম্পল ফুল এটা চিম্পল নহয় এইটো বহুত হেভিতে পৰে বহুত ডাঙৰ ফুলটো বহুত ডাঙৰকৈ দিয়া আছে আৰু এইটো এই দুটাৰ পাছত চাদৰৰ বুকুত পৰিব পৰাকৈ এইটো দিয়া আছে এইটো মানে বুকুত পৰিব এনেকুৱাকৈ ল'লে বুকুত পৰিব এনেকুৱাকৈ দিয়া আছে বিৰাট ধুনীয়া লাগে আজিকালি হেণ্ডৱৰ্কৰ কামটো মানে আৰু হেণ্ডৱৰ্ক কৰা বস্তুটো ধেৰ বেলেগ এইটো হাতেৰে বনোৱা বস্তু এটাৰ তাৰপাছত এইটো আচলতে চেম দিয়া আছে চেম দিয়া আছে এইটো তিনিটা ফুল আৰু আনটো আৰু চাদৰখনৰ এইটো পাৰিটো পি পিংক ব্লু এনেকুৱাকৈ অৰেঞ্জ আৰু এইটো ডাঙৰটো দিয়া আছে মানে এটাফালে যদি বুকুত এইটো পৰে বুকুত যদি এইটো পৰে তেতিয়াহ'লে বাকী ফালটো হাতৰ ফালে এইটো পৰিব গোটেই চাদৰখন বহুত হেভি লাগিব দেখিবৰ কাৰণে আৰু ফুলকেইটাও ইমান ধুনীয়া কেমেৰাত কিমান ধুনীয়াকৈ আহিছে নাজানো কিন্তু ফুলত আৰু কোনোবা ডিজাইনটো ল'ব বিচাৰে ল'ব পাৰিব মোক পিছত সুধি থাকে আপুনি ডিজাইনটো দিব এনেকুৱাকৈ স্ক্ৰীণশ্বট মাৰি ল'লেও আপোনালোকে আঁকিব পাৰিব তাৰপাছত আৰু এইফালে সৰু ফুল আছে অৰেঞ্জ ব্লু অৰেঞ্জ এনেকুৱাকৈ আছে ধুনীয়াকৈ এইটো হৈছে কাপোৰযোৰ আৰু আৰু এই অকল এইমানতে শেষ নহয় কাপোৰযোৰৰ মাজতো মই দিছিলোঁ পাহৰি গৈছিলোঁ মাজত এটা লাইন আছে পাৰি দুপাৰিৰ মাজত এনেকুৱাকৈ ব্লু পিংক অৰেঞ্জ এনেকুৱাকৈ দুইটা ফালৰ পৰা যাতে ফুলকেইটা চিধা লাগে সেইটো কৰিব কাৰণে উল্টা উল্টিকৈ এনেকুৱাকৈ দিয়া আছে আৰু তাৰ মাজতো দিয়া আছে এনেকুৱাকৈ পাইপ ষ্টোন এনেকুৱাকৈ পাইপ ষ্টোন মানে দিয়া আছে এইটো আৰু চেল্ফ এইটো ধুনীয়াকৈ নিজে নিজেই উজলি থাকে এই কোটা কোটা লগাই দি থৈ যোৱা আছে মাজে মাজে বহুত হেভি আৰু বহুত ধুনীয়া লাগে কাপোৰযোৰ ইয়াৰে ব্লাউজ যিকোনো ব্লাউজ পিন্ধিব পাৰি বহুতকেইটা ৰঙৰ ফুল দিয়া আছে কিন্তু ব্লাউজত মই এইটো ডিজাইন দিছোঁ এইটো ডিজাইন
স্লিভত থাকিব এনেকুৱাকৈ দুটা ডিজাইন দিছোঁ কাপোৰযোৰ মুগা ৰঙত গতিকে বিহু টাইমততো আৰু মুগা মুগা কালাৰৰ ভেলু কিমান ক'বই নালাগে গতিকে এইকেইটা ফুল দুটা ফুল এনেকুৱাকৈ দুটা দুটা চাইডে দুটা ফুল বনাই দিয়া আছে এইটো ইফালে এটা ইফালে এটা স্লিভত পৰাকৈ আৰু ব্লাউজত যথেষ্টখিনি কাপোৰ দিছোঁ এক মিটাৰতকৈ বেছি আছে চাগে যিকোনো ধৰণৰ লং শ্লিভ বনাব খুজিলে যিকোনো ধৰণৰ ব্লাউজ বনাব পাৰিব এইটো আছিলে আসাম চিল্কে কয় নে ৰ চিল্কে কয় কিবা এটা কাপোৰ হয় আৰু কাপোৰ কিন্তু কাপোৰটো বহুত ভাল হয় যে গৰম লাগিব কিবা বেলেগ কাপোৰ কাপোৰটো একদম গৰম নালাগে একদম ধুনীয়া কাপোৰ এতিয়া দেখাওঁ দুদিনমান আগতে দিয়া ভিডিঅ'টোৰ এই কাপোৰযোৰ এইযোৰ হৈছে মিক্স টচৰ এযোৰ কাপোৰ পিউৰ টচ নহয় মিক্স টচৰ কাপোৰ ভাল কোৱালিটিৰ কাপোৰ একদম টচৰ নিচিনা এটা চাউণ্ড আছে খমখমীয়া চাউণ্ডটো আছে অকণমান মাৰ আছে কিন্তু বহুত বেছি মাৰো নহয় যে একদম ফুলি থাকিব তেনেকুৱাও নহয় কাপোৰযোৰ অলপমান জাষ্ট চিধা হৈ থাকিব পৰাকৈ মাৰ দিয়া আছে এই চাউণ্ডটো আপোনালোকে শুনিছে চাগে তাৰে এইটো ফুল এইখন মেখেলা মই অলপতে ভিডিঅ' দিছিলোঁ কাপোৰযোৰৰ ইয়াতে ৰাণী পিংকৰ ব্লাউজ ইউজ কৰিলেও বহুত ধুনীয়া লাগিব ৰাণী পিংকৰ ব্লাউজো আপোনালোকে ল'ব পাৰিব এইটো এখন মেখেলা আৰু চাদৰখনত ৰেডিমেড গোঁঠা এইটো মই হাতেৰে গোঁঠাটো নহয় ৰেডিমেড গোঁঠাটো কৰি দিয়া আছে ৰেডিমেড এইটো ৰেডিমেডটো কৰি দিয়া আছে পিংক এটা আছে আৰু গ'ল্ডেন এটা পিংক এটা গ'ল্ডেন এটা এনেকুৱা টাইপৰ এইটো ৰেডিমেড এনেকৈ এইবোৰো পায় ৰেডিমেড আজিকালি আৰু গোটেই চাদৰখনত এনেকুৱা ফুল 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 কৰি দিয়া আছে এইযোৰ কাপোৰযোৰ চিম্পল কাপোৰযোৰ একেবাৰে চিম্পল এইযোৰ কাপোৰ আৰু ইয়াৰ ব্লাউজটো এতিয়ালৈকে মই ফুল কৰা নাই কিন্তু আছিলে এইটো কালাৰ এইটো কি কালাৰ বটল গ্ৰীণ টাইপৰ এইটো কালাৰ লাইট বটল গ্ৰীণ বহুত ডাঠো নহয় কালাৰটো কাপোৰযোৰ আছিলে পেপাৰ চিল্কত কাপোৰটো ইমান মিহি ইমান ধুনীয়া ইমান স্মুথ পিন্ধাৰ কাৰণে ইমান ভাল লাগে এইখন মেখেলাখন অলপমান ডিজাইনটো অলপ উল্টাই দিছোঁ আৰু অলপমান বেলেগ টাইপত কৰাইছোঁ মেখেলাখনৰ তলত এইটো স্কাই ব্লুৰ দি এটা বৰ্ডাৰ টাইপ বনাই দিয়া আছে আৰু এইকেইটা ৰোজ টাইপৰ ফ্লু ফ্লাৱাৰ কেইটামান দিয়া আছে কাপোৰযোৰত হা প্ৰথমতে তলৰখিনিত গোটা লাইন সৰু সৰু ফ্লাৱাৰ দিয়া আছে তাৰ ওপৰত এইটো লতাটো দিয়া আছে এনেকুৱাকৈ মই এনেকুৱাকৈ দেখাইছোঁ দেই এইখন মেখেলাখন মানে উল্টাকৈ দেখাইছোঁ আৰু এইখন মেখেলাখন ভালকৈ দেখাবও নোৱাৰি নহয় এইখন বুজি পাইছে নহয় প্ৰথমতে সৰু দুটা ফুল দুটা লাইন দিয়া আছে তাৰপিছত এই লতাডাল দিয়া আছে লতাডালত চবতে মই চুমকি লগাই দিছোঁ এইবাৰ ষ্টোন নহয় এইবাৰ চুমকি ইউজ কৰিছোঁ চুমকি গোটেইখিনিতে কিমান জিলিকি চাকো পৰা নাই দেই মই কিন্তু বহুত ধুনীয়া চুমকিকেইটা জিলিকি থাকে মই দহিটো মই বনাইছোঁ ৰাণী পিংকত কাৰণ চাদৰখনৰ পৰা ৰাণী পিংক কালাৰটো ইউজ কৰিছোঁ আৰু প্ৰথমতে দুলাইন মেখেলাখনৰ নিচিনাকৈ দুলাইন আছে এনেকুৱাকৈ এইটো আচল দুলাইন আছে সৰু সৰু ফুল য'ত চবতে মই চুমকি ইউজ কৰিছোঁ তাৰ পাছৰ লাইনটো এনেকুৱাকৈ এনেকুৱাকৈ আছে এইখন এইখন হৈছে আচলটো এই আচলটো এইখন তাৰ পাছত এটা লাইন মই বেকাকৈ দিছোঁ গোটেই চাদৰখন ক্ৰছ কৰি আকৌ এইটো ফালৰ আচলত লাগি আচলটোত লাগি গৈছে ক্ৰছ কৰি আৰু এইটো ফালৰ আচলটো এনেকুৱা দুটা সৰু সৰু লাইন দিয়া আছে ফুলৰ দুলাইন সৰু ফুল দি তাৰপাছত এইটো লাইন দিয়া আছে গতিকে গোটেই চাদৰৰ যিখিনি মাজ আছিল মাজটোত এই লতাডাল ক্ৰছ হৈ গৈছে এই লতাডাল আৰু তাৰ মাজে মাজে সৰু সৰু ফুল দি থোৱা আছে ইয়াতে কোনো বৰ্ডাৰ পাৰি চিষ্টেম দিয়া নাই ব্লুৰে মই এইটো কৰি দিছোঁ এইটো এইটো ইয়াতে গোটেই চাদৰখনতে সৰু সৰু বুটা আছে তাত মাজতে লাইট এই লতাডাল মানে ক্ৰছ কৰি দিছোঁ এনেকুৱাকৈ পিছত মই ভালকৈ ফটো আপোনালোকৰ দেখাম বাৰু এতিয়া এইখিনি আৰু চাদৰখনৰ এইটো দহি কৰি দিছোঁ ইয়াতে দুটা লাইন ব্লুৰে দিছোঁ এইখন আছে চাদৰখন আৰু ইমান ভাল লাগে চাদৰখন ল'বৰ কাৰণে বহুত বেছি স্মুথ হয় একদম লাগি নাথাকে আৰু লতাডাল মাজতে আছে কাৰণে গোটেই চাদৰখন হেভি লাগে মানে চিম্পুল একেবাৰে নালাগে যদিও ফুল কম ইউজ হৈছে
কমও নহয় বাৰু যিখিনি লাগে সেইখিনি হৈছে আৰু এতিয়া দিলোঁ ব্লাউজটো ব্লাউজটো ইয়াতে অকণমান হেভি কৰি দিছোঁ ব্লাউজটোত গোটেই ব্লাউজটো তেনেকুৱাকৈ লতাডাল বনাই দিছোঁ এই লতাডাল এতিয়া লতা শ্লিভত হোৱাৰ উপৰিও পিঠি আৰু এটা দেখাও এতিয়া মই একেবাৰে ট্ৰেণ্ডি কাপোৰ এযোৰ যিযোৰ কাপোৰ বহুতে মোৰ ওচৰত বিচাৰি থাকে কাপোৰযোৰ ইমানেই ধুনীয়া যে যিয়ে লৈছে তেওঁলোকৰ মুখত স্মাইল ওলাই যাব মানে মই তাহাঁতক কওঁৱেই আপুনি কাপোৰযোৰ ফটোত দেখিছে মানে কাষ্টমাৰেও মোক কৈছে যে বা কাপোৰযোৰ তুমি যেনেকৈ দিছিলা ফটোত ফটোতকৈ বেছি মানে অৰিজিনেল ধুনীয়া ইমান ধুনীয়া কাপোৰ এখন মেখেলাখন মই মিক্স পাটত বনাইছিলোঁ কাপোৰযোৰ এইটো মিক্স পাট কাপোৰ হয় তাতে মই বনাইছোঁ চাৰিটা চাৰিটাকৈ ডাঙৰ ডাঙৰ ফুলটো এক লাইন চাৰি লাইন দিয়া আছে তলত বৰ্ডাৰ হিচাপত এটা লাইন পৰি গৈছে আৰু ফুলটোত ধুনীয়াকৈ মিৰৰ ৱৰ্ক কৰি দিয়া আছে কাপোৰটো নেটৰ হয় যিটো কাপোৰ তাৰ ওপৰত লগাই দিছোঁ অলপ কষ্টলি কাপোৰটো সেইকাৰণে কাপোৰযোৰৰ দাম অলপমান বেছি হৈ যায় এইটো বৰ্ডাৰ লাইনত পৰিছে তাতেও মানে মিৰৰ ৱৰ্ক ইউজ কৰি দিয়া আছে এইটো তলত পৰিছে আৰু গোটেই মেখেলাখন এইখন ইমান ধুনীয়া লাগে হোৱাইট কালাৰত ইমান ধুনীয়া লাগে আৰু বেলেগ কালাৰত লাগিলেও মই বনাই দিব পাৰোঁ কোনোবাই বিচাৰিলে এইটো চাদৰখনত মই ফুলৰ লগত কালাৰ মেটছ কৰি দহি বটি দিছোঁ আৰ্মি গ্ৰীণ কালাৰ বুলি কয় যিটো মেহেন্দি গ্ৰীণ কালাৰ সেইটো আৰু ৰাণী পিংকত আৰু চাদৰখনৰ চাৰিওফালে বৰ্ডাৰটো মই পিংকত কৰি দিছোঁ চাদৰখনৰ আচল দুটা বহুতেই বেছি ডাঙৰ এইকাৰণে লগাবলৈ কাৰণে অলপ অসুবিধা টাইপৰে হয় তথাপি বহুত ধুনীয়া লাগে কামটো কৰি আৰু কোনোবাই এইযোৰ কাপোৰ বিচাৰিলে যে মোৰ মনটো আৰু বেছি ভাল লাগি যায় ইমান ধুনীয়া কাপোৰ মানে আৰু গোঁঠনিটো একেবাৰে দীঘলো কৰি দিয়া নাই এক ইঞ্চি ডেৰ ইঞ্চিমান হ'ব বাৰু সিমানখিনিয়ে কৰি দিছোঁ আৰু মাজত আজিকালি যে গেৰু ডিজাইন কাপোৰ ওলাইছে বুকুৰখিনিত ফুল থাকে এইটো তাৰে উল্টাতকৈ ইয়াতে মানে বুকুৰখিনি খালী থাকে আৰু বাকী গোটেই আচলটো আচল মানে ইমানেই ডাঙৰ আচলটো যে গোটেই চাদৰখন মানে ভৰ্তি টাইপৰে লাগি থাকে এইটো কাপোৰ এইটো আৰু ইয়াৰে ব্লাউজটো মই ছেম ৰাখিছোঁ বহুতে মানে সুধি থাকে যে ব্লাউজটো ছেম হ'বনে নাই ব্লাউজটো ছেম হ'বনে নাই ব্লাউজটো নিশ্চয় ছেম হ'ব ইয়াতে মানে মই ব্লাউজটোৰ যিটো বডি হ'ব সেইটো হোৱাইট কালাৰত হ'ব আৰু শ্লিভটো মই লং শ্লিভৰ কাৰণে মেটেৰিয়েলছ দি দিওঁ চবৰে কাৰণে আৰু যাৰে যেনেকুৱা হিচাপত বনাব মন যায় শ্লিভটো তেনেকুৱা হিচাপত বনাই ল'ব পাৰিব আপোনালোকে মই যথেষ্ট কাপোৰ দি দিওঁ চাৰিখনমান হাত হোৱাকৈ মই কাপোৰটো দি দিওঁ যাতে কারো অসুবিধা নহক বলে এনেকুৱাকে লং স্লিভর তাতে অকণমান হেভি করে দিছো ব্লাউজটো গোটেই ব্লাউজটো এনেকুৱাকে লতাডাল বনাই দিছো এই লতাডাল এটা লতা স্লিভত হওয়ার উপরেও পিঠির ফালে বা পিছফালৰ ডিঙিত যদি বেক সাইডে ইউজ কৰিব পাৰে খোজে তেতিয়াও মানে জুৰি যাব কারণ বহুত দীঘল লতা আছে স্লিভত ইমানখিনি নালাগে কেতিয়াবা ডিঙি চিঙি দিব বিচাৰিলেও ডিজাইন কৰি চিলাবৰ টাইমত দিব পাৰি আছিল আজি মোৰ বিহুৰ কালেকশ্যন আৰু ঢেৰ কাপোৰ অৰ্ডাৰ আছে সেইবোৰ লাহে লাহে কৰি যাম আপোনালোকক দেখুৱাই যাম বিহুৰে আছিল মানে অৰ্ডাৰবিলাক কিন্তু যিমানখিনি পাৰি বিহুৰ আগত দিম আৰু নোৱাৰিলেতো উপায় নাই বিহুৰ পিছত দিম অকলে কৰোঁ যে সেইকাৰণে বহুতখিনি টাইম লাগি যায় গতিকে আশা কৰিলোঁ আপোনালোকৰ আজি ভিডিঅ'টো ভাল লাগিছে আৰু যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেললৈ যদি আজি প্ৰথমবাৰ নতুনকৈ আহিছে নতুনকৈ আজি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই থৈ দিব তেতিয়াহে মই নতুন ভিডিঅ' আপলোড দিলে সকলোতকৈ প্ৰথমতে আপুনি ন'টিফিকেশ্যন পাব কাৰণ মই এনেকুৱা ধৰণৰ কাপোৰৰ মেইনলি এতিয়া কাপোৰৰে ভিডিঅ' লৈ আনি আছোঁ আৰু হেণ্ডিক্ৰাফ্টৰ ভিডিঅ' মই লৈ আনি থাকোঁ যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে অভিয়াছলি ছাবস্ক্ৰাইব কৰি থৈ দিব আৰু যিসকলে অলৰেডি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিছে তেখেতসকলক বহুত বহুত থেংক ইউ আৰু লগতে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আকৌ এবাৰ থেংক ইউ এতিয়ালৈকে বাই বাই